সাউথ ভোলানাথ বৰুৱা পুৰণি গুদামৰ সন্তান আৰু তেওঁ পুৰণি গুদামতে জন্ম হৈ অসম কিয় ভাৰতবৰ্ষৰ এগৰাকী বিখ্যাত দানৱীৰ হিচাপে সাউথ ভোলানাথ হিচাপে তেখেত বিখ্যাত হৈ পৰিলে আৰু সেই মানুহগৰাকীক লৈ পেলাই পুৰণি গুদামৰ ৰাইজে সদায় গৌৰৱ কৰে। পুৰণি গুদামত কেইবাগৰাকীও ব্যক্তি আছে যিসকলক লৈ পুৰণি গুদামে সদায় গৌৰৱ কৰি থাকে। সাউথ ভোলানাথ বৰুৱা, ৰুদ্ৰ বৰুৱা, দেৱকান্ত বৰুৱা, নৱকান্ত বৰুৱা, ৰত্নেশ্বৰ মহন্তকে আদি কৰি বিভিন্ন ব্যক্তি আছে যিসকলক লৈ আমি সদায় গৌৰৱ কৰোঁ। আৰু সেই মানুহকেইজনৰ যদি কোনোবা এজনৰ হানি বিঘিনি হয় নাথাকে আমাৰ ইয়াত, আমাৰ স্মৃতিত যদি নাথাকে আমাৰ পুৰণি গুদামৰ কাৰণে সেইটো এটা দুৰ্ভাগ্যৰ কথা। সাউথ ভোলানাথ বৰুৱাৰ স্মৃতি আমাৰ মাত্ৰ এই এল পি স্কুলখনে আছে। পুৰণিমত তেওঁৰ এই স্কুলখনৰ বাহিৰে সাউথ ভোলানাথ বৰুৱাৰ স্মৃতি ৰক্ষাৰ কোনো ব্যৱস্থা নাইকিয়া। গতিকে সেই আছে মানে মিনি তেওঁলোকক যিমানখিনি লাগে চৰকাৰক যিখিনি লাগে মিনিমাম 50 গৰাকী এইখিনি আমাৰ ইয়াত আছে। দুগৰাকী শিক্ষক আছে, শিক্ষক কমটো আমাৰ স্কুলখনৰ কাৰণে দায়ী নহয়, এই ডিপাৰ্টমেণ্টে শিক্ষক দিয়া নাই তাৰ কাৰণে ডিপাৰ্টমেণ্ট দায়ী। আৰু সেই স্কুলখনৰ ৰিজাল্টো ভাল, সদায় ভালকৈ পঢ়া, স্কুলখনৰ পৰিৱেশ ভাল, ইয়াৰ আন্তঃগাঁথনি ভোলা বৰুৱাৰ পৰিয়ালে বনাই দিছে। ইয়াত গোটেই ডেস্ক বেঞ্চকে আদি কৰি চৌহদৰ বেৰালৈকে গোটেইবিলাক সাউথ ভোলানাথ বৰুৱাৰ পৰিয়ালে বনোৱা। তেওঁৰ এটা প্ৰতিমূৰ্তি আছে ইয়াত ভোলানাথ বৰুৱাৰ। আৰু ইমানখিনি থকাৰ পাছত এই স্কুলখন যদি ইয়াৰ পৰা উঠাই লৈ যায়, এই প্ৰতিমূৰ্তি কি হ'ব, এই ঘৰটো কি হ'ব, আৰু তেওঁৰ স্মৃতি কেনেকৈ থাকিব? আৰু যিগৰাকী মানুহৰ স্মৃতি চৰকাৰে ৰাখিব লাগে, চৰকাৰৰ দায়িত্ব যিটো, আৰু সেইটো ৰাইজে কৰা কামখিনি চৰকাৰে বিধি পথালি দিছে। এতিয়া আমি দাবী কৰোঁ যে তেওঁলোকে এই নিৰ্দেশটো উঠাই ল'ব লাগে, যিটো তেওঁলোকে বেআইনীভাৱে লৈছে, এককভাৱে লৈছে, আৰু যিটো ৰাইজৰ অনুভূতি জড়িত হৈ আছে সেই হেৰিটো প্ৰতি ৰাইজে প্ৰতিবাদ কৰি আছে, এইখিনি ৰাইজে নিশ্চয় উঠাই ল'ব লাগে, চৰকাৰে উঠাই ল'ব লাগে, লৈ আগৰ কথাটো বাহাল ৰাখিব লাগে। আমি আজি আমাৰ ইয়াত এই সাউথ ভোলানাথ বৰুৱাৰ এই বিদ্যালয়খন ইয়াৰ পৰা উঠাই বেলেগ এখন স্কুলৰ লগত চামিল কৰি দিবলগীয়া হোৱাৰ কাৰণে আমি পুৰণি গুদামবাসী ৰাইজে অত্যন্ত দুখ পাইছোঁ। আৰু সেইকাৰণে আজি আমি প্ৰতিবাদত নামিছোঁ। এইকাৰণে চৰকাৰক আমি এটা কথা পুনৰ অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্তটো পুনৰ বিবেচনা কৰি এই স্কুলখন যাতে আনৰ লগত এমালগেমেশ্যন নহয় তাৰ এটা ব্যৱস্থা কৰিব লাগে, কিয়নো এই স্কুলখনৰ লগত পুৰণি গুদামবাসী ৰাইজৰ আবেগ জড়িত হৈ আছে। যদি এই স্কুলখন উঠাই লৈ যায় তেনেহ'লে পুৰণি গুদামবাসী ৰাইজৰ এই আবেগক আঘাত কৰা হ'ব যিহেতু ভোলানাথ সাউথ ভোলানাথ বৰুৱাৰ আমাৰ এই পুৰণি গুদামতেই জন্ম, তেওঁ ইয়াতেই থাকি শিক্ষা লাভ কৰিছিল। আৰু তেওঁ যদিও বিশ্ববিদ্যালয়ৰ তেওঁৰ কোনো ডিগ্ৰী নাই, যদিও তেওঁ শিক্ষাবিদ নহয়, কিন্তু তেওঁৰ গোটেই কষ্টোপাৰ্জিত ধন অসমৰ নহয় ভাৰতৰ শিক্ষাৰ সম্প্ৰসাৰণৰ কাৰণে দান দি থৈ গৈছে। সেই ভোলানাথ সাউদৰ ওপৰত লৈ আমি গৌৰৱ কৰোঁ। যদি এই বিদ্যালয়খন ইয়াৰ পৰা উঠি যায় তেওঁৰ একমাত্ৰ স্মৃতি বহন কৰি থকা এই স্কুল লগে লগে সেই স্মৃতি তেওঁৰ পৰা আঁতৰি যাব আৰু আমাৰ সেই গৌৰৱ ধূলিসাত হৈ পৰিব বুলি আমি ভাবোঁ। সেইকাৰণে আমি এই প্ৰতিবাদ কৰিছোঁ আৰু চৰকাৰৰ ওচৰত পুনৰ এই সিদ্ধান্তটো পুনৰ বিবেচনা কৰি এই স্কুলখন যাতে আনলৈ উঠাই নি বা আনৰ লগত এমালগেমেটেড কৰা নহয় আৰু ইয়াতে যাতে এই স্কুলখনক এখন আদৰ্শ স্কুলৰূপে গঢ়ি তোলক তাৰ বাবে আমি বিনম্ৰ অনুৰোধ জনাইছোঁ। আৰু আহি গম পাইছোঁ যে চৰকাৰে এনেকুৱা এটা সিদ্ধান্ত লৈছে যে এই আজি 82 বছৰ বয়স মানে হোৱা এখন বিদ্যালয় সেই বিদ্যালয়খন চামিলকৰণৰ সিদ্ধান্ত লৈছে, ইতিমধ্যে আমাক জনাইছিলে। আৰু আমি অসমীয়া ভাষা উন্নতি সাধনী সভাই আমি অসমৰ শিক্ষামন্ত্ৰীলৈ ইতিমধ্যে এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ যে যিজন মহান ব্যক্তিয়ে অসমেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন স্থানত শিক্ষাৰ উন্নতিৰ কাৰণে তেওঁ সৰ্বোচ্চ দান দিলে, যিজনে অসমৰ কাৰিকৰী শিক্ষাৰ শুভাৰম্ভ কৰিবৰ বাবে তেওঁ সেই দিনত 1,00,000 টকা দান কৰি প্ৰিন্স অফ ৱেলছৰ দৰে ইনষ্টিটিউট গঢ়ি তুলিলে বিভিন্ন অনুষ্ঠানৰ কাৰণে, আৰু সেইজন আজি তেখেতৰ জন্মভূমিতে যদি উপস্থিত হয় তেন্তে ৰাইজৰ ক্ষোভৰ কথা আহিব, ৰাইজৰ ক্ষোভ উঠিব। কোনোবাই ক'ব বিচাৰিছে ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম, আমি ভিতৰ সোমাই দেখিছোঁ
যে ইয়াৰ যি আন্তঃগাঁথনি এই আন্তঃগাঁথনি চৰকাৰৰ কৰণীয় আছে ইয়াত যথেষ্ট উন্নয়ন কৰিবলগীয়া আছে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে কিয় এটা সিদ্ধান্ত নলয় যে এখন এখন আমি আদৰ্শ বিদ্যালয় কৰি গঢ়ি উঠিম ইমান সুন্দৰ জেগাত সুন্দৰ স্থানত এই এখন বিদ্যালয় কি কাৰণে নোৱাৰে এইবিলাক চৰকাৰৰ কিছুমান ভিতৰুৱা কথা আছে নীতি আছে কাৰণ আমি দেখিছোঁ বিজেপি চৰকাৰে গুজৰাটত 6,000খনতকৈ বেছি বিদ্যালয় বন্ধ কৰি দিছে কিন্তু সেই অনুপাতে হাজাৰ হাজাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় গঢ়ি উঠিছে গতিকে এই ধৰণৰ এই সিদ্ধান্তবিলাক ৰাইজৰ কাৰণে ভাল নহয় সৰ্বশিক্ষাৰ কথা কৈছে সকলোৱে শিক্ষা ল'ব পাৰিব চৰকাৰী বিদ্যালয়তহে কাৰণ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত ইমান ধন খৰচ কৰি কোনেও শিক্ষা ল'ব নোৱাৰে গতিকে এই চৰকাৰী খণ্ডৰ ৰাজহুৱা খণ্ডৰ বিদ্যালয়সমূহ থাকিবই লাগিব চৰকাৰৰ এই হঠকাৰী সিদ্ধান্ত আমি তেখেতসকলক প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু আমি দাবীও জনাইছোঁ যে এনেধৰণৰ সিদ্ধান্ত আপোনালোকে নল'ব।